মোক চাবলৈ আলহী আহিছে। কবি প্ৰাঞ্জল প্ৰতিম বৰা। তই চাগৈ কথাটো শুনিছ, মোক চাবলৈ আলহী আহিছে। আই পিতাইৰ তত্ত্বেই নাইকিয়া, ঘৰত কৰিছে বিশাল আয়োজন। মাছ মঙহৰ ৰং চঙীয়া জোল, কণীৰ হালধীয়া দম। পাকঘৰত চলিছে পেহী মামীহঁতৰ উশাহ হেন ব্যস্ততা। আলহীক সন্তুষ্ট কৰিবলৈকে ক'লা ক'লা ধোঁৱাৰ চকুপানী মচি পোন প্ৰথমবাৰৰ বাবে আয়ে সিজাইছে পোলাও আৰু বিৰিয়ানী। বহুদিনীয়া মকৰা জালবোৰ গুচাই ঘৰটোৰো সাজোন কাচোন কৰিছে। পুৰণি বেতৰ চোফাযোৰতো সানিছে নতুন ৰং। খিৰিকী দৰ্জাত ওলমাই দিছে মিকি মাউছ পৰ্দা। নকৰিবনো কিয়? জোৱাই বুলি গৰ্ব কৰিব পৰাকৈ বোলে আলহীৰ আছে প্ৰতিটো যোগ্যতা। চৰকাৰী চাকৰি, ৰাজকীয় জীৱন, সুদৃশ্য ঘৰ, বিলাসী গাড়ী, নৈ দীঘল অৰ্হতা। যেতিয়া এদিন বাপেক হবি, তয়ো চাগে দিব নোখুজিবি বেকাৰলৈ তোৰ জীক। মোৰহে পিছে তোলৈ বৰকৈ মনত পৰিছে, অনুশোচনাও হৈছে তোৰ দৰে কাপুৰুষৰ হাতত হিয়াখন সঁপি দিয়াৰ ভুলত। কিমান ক'লো মোৰ দুহাত পিতাইক তই খুজিব নোৱাৰিলি। চাকৰি নাই বুলি মাথো হুমুনিয়াহ কাহিলি। তই বৰ অকৰাও। নেতাহঁতে ধৰি বান্ধি তোক দিছপুৰত অনশনত বহুৱালে। কাকত আলোচনীত ফটো ওলাই তই হৈ পৰিলি হিৰো। পালি এদিনৰ সুখ, পাহৰিহে পেলালি পিছে মোক লৈ তই কৰা জীৱন বাটৰ সুখ। মোক নোপোৱাৰ দুখত তই চাগৈ আকৌ কবিতা লিখিবি। তোমাৰ নিচিনা ছোৱালীক মোৰ ভাল নালাগে বুলি শ্লোগান দিবি। তোৰ দুখ চাই সুখী হোৱা তোৰ বন্ধুহঁতৰ সতে এটাৰ পিছত এটাকৈ 100টা চিগাৰেট ফুপিবি। ধোঁৱাৰ মেৰ পকা কুণ্ডলীত উৰুৱাই দিব খুজিবি চাগৈ পুৰণি স্মৃতি। মদ খাই তই মাতাল হবি, বেহুচ হৈ মোক হয়তো গালি পাৰিবি বেৱফা বুলি। তোলৈ সঁচাকৈ মনত পৰিছে অ'। তই বহি ভাল পোৱা সেই চকীখনতে চাগৈ আলহীজন বহিব। মোৰ তেজ মঙহৰ শৰীৰত চকুহাল থব, গোপনে হয়তো জুখি পেলাব মোৰ বুকুৰ জোখ। যোগ বিয়োগ সকলো সঠিক পালে আই পিতাৰ সতে কথাটো পাতি হয়তো দিন বাৰো ল'ব। তই চাগৈ কথাটো শুনিছ, মোক চাবলৈ আলহী আহিছে।